हाय दोस्तों, टुडे होल नाइट आमी ड्यूटी करिलु। एटा 8 बाजिसे आरो आमा ड्यूटी खबर जे या फकिल भाई बने आसे जे आरो एया देखिसे एया मेटल जे यापा सिलिकॉन हय सिलिकॉन माने কি করা হয় ইয়াতে পাথর এই পাথর তো লওয়া যায় আর প্লাস সেইফালে আছে সেইবিলাক কাঠ কয়লা সেইবিলাক সেইবিলাক কাঠ কয়লা আনি ইয়াতে মানে কি করা হয় সব মিক্স করা হয় আর আছে ইয়াতে শিলগুড়ি এই লোহারগুড়ি আর ইয়াতে মিক্স করা হয় এয়া মিক্স করে ইয়াতে বুলি কয় আমাৰ এইবিলাক এই লিখ উঠাই দিয়া হয় এইবিলাক এইটো লিখ লেটেৰা লিখ আৰু আছে এইবিলাক লিখ লিখবিলাক বনোৱা হয় আৰু লিখ দ্বাৰা ওপৰলৈ লৈ যোৱা হয় সেই ওপৰলৈ তাৰ ওপৰত টেংকি আছে তাতে জ্বলোৱা বস্তুটো জ্বলাই কৰি চিলিকন তৈয়াৰ কৰা হয় কপিল ভাই এয়া আছে আমাৰ লালু বিৰচন এইটো অসীম ভাই এইটো মামু বৰদলৈ আমাৰ আৰু এইটো আন্দা চাহেব আমি শ্বিলং বৰাপানীত আছোঁ এতিয়া ডিগ্ৰী সংগ্ৰহ হ'ল আমি ঘৰলৈ যাওঁ আৰু বাই বাই।